নমস্কাৰ JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো নতুন পঞ্চায়ত আইন সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অসম চৰকাৰে নতুনকৈ পঞ্চায়ত আইনখন প্ৰস্তুত কৰিছে। যোৱা 8 ছেপ্টেম্বৰত কেবিনেটত সিদ্ধান্ত ইতিমধ্যে হৈ গৈছে যে অসমত নতুন পঞ্চায়ত ব্যৱস্থা প্ৰচলিত হ'ব, বিশেষকৈ ইলেকশ্যনৰ ক্ষেত্ৰত। নতুনকৈ পঞ্চায়ত যিখন এক্ট হ'ব সেই এক্টৰ মতে কেনেকৈ ইলেকশ্যন হ'ব আৰু সেই ইলেকশ্যনৰ কোনে কোনে প্ৰতিনিধিত্ব কৰিব পাৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। নতুন পঞ্চায়ত আইন অনুসৰি আপুনি যদি ইচ্ছা কৰে তেতিয়াহ'লে আপুনি গাঁও পঞ্চায়তৰ সভাপতি হ'ব পাৰিব। গাঁও পঞ্চায়তৰ সভাপতি হ'বৰ বাবে আপোনাৰ কি কি যোগ্যতা লাগিব বা আপুনি কেনেকৈ আগবাঢ়িব পাৰিব সেই সম্পৰ্কে বিশেষকৈ আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া চাওক, যিহেতু আমি সকলোৱে জানো যে পঞ্চায়ত ইলেকশ্যনত গাঁও পঞ্চায়তৰ সভাপতি পদৰ বাবে ইলেকশ্যন অনুষ্ঠিত হয় আৰু সেই ইলেকশ্যনত সেইসকলে প্ৰতিদ্বন্দ্বিতা কৰে যিসকল নিৰ্দিষ্ট এটা ৰাজনৈতিক গোটৰ হয়। তাৰ লগতে আমি ব্যক্তিগতভাৱেও মানে নিৰ্দলীয় হিচাপেও আপুনি প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে। সকলোৰে এগেইনষ্টত এটা এটা চিম্বল থাকে। এতিয়া কিন্তু সেই কণ্ডিশ্যনটো নাথাকে, মানে গাঁও পঞ্চায়তৰ সভাপতি পদৰ বাবে কোনো ধৰণৰ ইলেকশ্যন নহয়। এইটো এটা সকলোতকৈ ডাঙৰ কথা। মানে আপুনি গাঁও পঞ্চায়তৰ সভাপতি হ'ম বুলি এতিয়া ইলেকশ্যন খেলিব নোৱাৰে। তেতিয়াহ'লে গাঁও পঞ্চায়তৰ সভাপতি থাকিবনে নাই সেইটো নিশ্চয় গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ব। নিশ্চয় থাকিব। এতিয়া কেনেকৈ সভাপতি ইলেকশ্যন হ'ব আপোনালোকে চাওক। প্ৰথমতে হ'ল যে গাঁও পঞ্চায়তটোৰ 10টা ৱাৰ্ডত 10জন মেম্বাৰ নিৰ্বাচিত হ'ব। এই 10জন মেম্বাৰৰ বাবেও কোনো ধৰণৰ ৰাজনৈতিক দলৰ চিম্বল থাকিব নোৱাৰিব। অৰ্থাৎ আপুনি ৰাজনৈতিক দলৰ সদস্য হ'লেহে যে মেম্বাৰ খেলিব পাৰিব সেই কথাটো ইয়াত নাহে। মানে আগতেও নাছিলে, যিহেতু আমি জানো সকলোৱে যে ব্যক্তিগতভাৱে মানে নিৰ্দলীয়ভাৱেও আপুনি মেম্বাৰ খেলিব পাৰে। কিন্তু এতিয়া অহা যিটো নিৰ্বাচন হ'ব পঞ্চায়তৰ, সেই নিৰ্বাচনত এই ক্ষেত্ৰত যথেষ্ট সালসলনি দেখা গৈছে যে আপুনি কোনো দলৰ পৰা মেম্বাৰৰ বাবে ইলেকশ্যন খেলিব নোৱাৰে। যদি আপুনি পঞ্চায়তৰ প্ৰেছিডেণ্ট হ'ব খোজে তেতিয়াহ'লে আপুনি প্ৰথমতে মেম্বাৰ খেলিব লাগিব, মানে আপুনি মেম্বাৰ হিচাপে ইলেকশ্যন খেলিব লাগিব। আৰু সেই মেম্বাৰ হিচাপে যেতিয়া আপোনালোকে ইলেকশ্যন খেলিব তেতিয়া কিন্তু আপোনালোকৰ মেম্বাৰশ্বিপৰ বাবে কোনো ধৰণৰ ৰাজনৈতিক দলৰ পৰা আপোনালোকৰ প্ৰতীক নালাগে। এটা পঞ্চায়তত 10জন GP মেম্বাৰ, মানে গাঁও পঞ্চায়তৰ 10জন মেম্বাৰ লগ খাই পেলাই এজন GP প্ৰেছিডেণ্ট নিৰ্বাচন কৰিব। এই কথাটোৱেই ইয়াত ডাঙৰ সালসলনি। অৰ্থাৎ মেম্বাৰৰ বাবে কোনো ধৰণৰ ৰাজনৈতিক দলৰ চিম্বল নালাগে, আপুনি ব্যক্তিগতভাৱে মেম্বাৰ খেলিব পাৰিব। আৰু এটা পঞ্চায়তৰ ভিতৰত 10জন মেম্বাৰৰ ওপৰত এজন প্ৰেছিডেণ্ট থাকিব আৰু সেই প্ৰেছিডেণ্টজন হ'ব সেই 10জন মেম্বাৰৰ ভিতৰৰে এজন প্ৰেছিডেণ্ট। এই 10জন মেম্বাৰৰ পৰা যিকেইজন প্ৰেছিডেণ্ট হ'ম বুলি ভাবিব তেওঁলোকৰ মাজতে ইলেকশ্যন হ'ব আৰু সেই ইলেকশ্যনত ভোট দিব মেম্বাৰসকলে। যিজনে সকলোতকৈ বেছি ভোট পাব, মানে সংখ্যাগৰিষ্ঠতা পাব, তেওঁ GP প্ৰেছিডেণ্ট হিচাপে ঘোষণা কৰা হ'ব। চিম্বল লৈ আপোনালোকে পঞ্চায়ত ইলেকশ্যন খেলিব পাৰিব। অকল জিলা পৰিষদ মানে ZP আৰু আঞ্চলিক পৰিষদ AP আৰু ZPৰ বাবে কিন্তু কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই। মানে AP আৰু ZP আগতে যেনেকৈ হৈছিল ৰাজনৈতিক দলৰ চিম্বলত আপোনালোকে ইলেকশ্যন খেলিব পাৰিব। মানে আপুনি যিটো ৰাজনৈতিক দলৰ সমৰ্থক সেই ৰাজনৈতিক দলে যদি আপোনাক ইলেকশ্যন খেলিবৰ বাবে যদি আপোনাক সুযোগ দিয়ে তেতিয়াহ'লে আপুনি সেই ৰাজনৈতিক দলৰ চিম্বলত ইলেকশ্যন খেলিব পাৰিব। পঞ্চায়তত হ'ব লগা এইটো এটা ডাঙৰ পৰিৱৰ্তন হ'ব, যিহেতু এখন পঞ্চায়তত প্ৰেছিডেণ্টৰ যিটো পদ সেই পদটোৰ বাবে সকলোৱে আকৰ্ষিত হয়। সেই পদটো সন্মানীয়ও হয়, লগতে পদটোৰ দায়িত্বও যথেষ্ট বেছি থাকে। এতিয়া 10জন ইলেক্টেড মেম্বাৰৰ মাজৰ পৰা এজন প্ৰেছিডেণ্ট ইলেক্টেড কৰা হ'ব। এইটোৱেই হ'ল এইবাৰ কেবিনেটৰ এটা ডাঙৰ সিদ্ধান্ত। গতিকে আপুনি যদি প্ৰেছিডেণ্ট হ'ব খোজে তেতিয়াহ'লে আপুনি প্ৰথমতে আপোনাৰ ৱাৰ্ডৰ মেম্বাৰ হিচাপে ইলেক্টেড হ'ব লাগিব। যদি আপুনি আপোনাৰ গাঁও পঞ্চায়তৰ প্ৰেছিডেণ্ট হৈ কাম কৰিব বিচাৰিছে, আপুনি মহিলাই হওক বা পুৰুষেই হওক, এতিয়াৰ পৰাই আপুনি সাজু হওক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাব। ধন্যবাদ।